হ্যালো এভরিওয়ান, কি খবৰ তোমালোকৰ? ভাল ন সবৰে? বাৰু আচলতে মই তোমালোকক বহুত বেছি মিছ কৰি আছোঁ আৰু সেইটোৰ কাৰণে এই ভিডিঅ'টো আগবঢ়ালোঁ। যিসকল মোৰ ছাবস্ক্ৰাইবাৰ, বহুত মৰমৰ ছাবস্ক্ৰাইবাৰ, তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো স্পেচিয়েলি মিছ কৰি আছোঁ তোমালোকক, চ' এইটো ভিডিঅ' আগবঢ়ালোঁ। আচলতে মই দুদিনমানৰ পৰা ভিডিঅ' আপলোড কৰিব পৰা নাই, কিন্তু কিয় পৰা নাই আৰু এইটো কাৰণে পৰা নাই, কাৰণ মই শ্বুটিং এটাত ব্যস্ত হৈ আছিলোঁ আৰু সেই শ্বুটিংটো হৈ গ'ল আমাৰ জাগীৰোডত আৰু তাত বহুত ধুনীয়া এটা পৰিৱেশ। তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম বাৰু, বহুত ধুনীয়া এটা লোকেশ্যন আছিলে আৰু সেই গানটো আছিলে বিহু কাশ্যপৰ, বিহু কাশ্যপ দাৰ বহুত ধুনীয়া গান আৰু গানটো বাগানীয়া আৰু এই গানটোত অভিনয় কৰিছে মানে অভিনেত্ৰী আমাৰ মৰমৰ সকলোৰে জনপ্ৰিয় আৰ্মিবা। আৰ্মিবা সকলোৱে চিনি পায় বাৰু আৰু এই গীতটি বহুত ধুনীয়া আৰু এই গীতটি ডাইৰেকশ্যন কৰিছে আমাৰ অসমৰ নতুন প্ৰজন্মৰ আৰু বহুত ভাল ডাইৰেকশ্যন দিয়ে, তাৰ নাম হৈছে শচীন বৰুৱা। চ' তোমালোকৰ সেই এটা কামত ব্যস্ত হৈ আছিলে, লগতে আৰু মানে বহুত ডাঙৰ প্ৰজেক্ট মই তোমালোকক ক'ব বিচাৰিছোঁ, যিসকলে ডান্স ভাল পোৱা, যিসকলে গান ভাল পোৱা আৰু তেওঁলোকৰ কাৰণে এইটো নিউজ মই দিব বিচাৰিছোঁ। আৰু আমাৰ দুৰ্গা পূজা যিহেতুকে আহি আছে, দুৰ্গা পূজা থিম অৰ্থাৎ দুৰ্গা পূজাক লৈ পেলাই এটা গীত পৰিচালনা কৰিছে আৰু গীতটি গাইছে বাস্তৱ দা আৰু বাস্তৱ দা বহুত ধুনীয়া গান গায় আৰু তেওঁৰ এটা গীত আমাৰ জ্যোতিষচিত্ৰবিলাক ক'বলৈ গৈছে, য'ত থাকিব 200 ল'ৰা ছোৱালী, একেলগে 200 ল'ৰা ছোৱালী আমি নাচিম, গীত পুৰা এনাৰ্জেটিক আৰু সেই গীতটিও ডাইৰেকশ্যন দিব শচীন বৰুৱা, খুব ভাল লাগিব। আৰু আচলতে এই গীতটিত আমাৰ বহুত কেইজন কৰিয়োগ্ৰাফাৰো একগোট হৈ মানে প্ৰস্তুত কৰি উলিয়াইছে আৰু বহুত ধুনীয়া, তোমালোকে চাই গম পাবা যে সঁচাই নিৰ্মাণী বাই সঁচা কথা কৈছে বাৰু, বহুত ভাল লাগিব। আৰু সেই কামটো আমি 10 তাৰিখে কৰিম আৰু এই 10 তাৰিখৰ পিছত মই কি হয় তোমালোকৰ কাৰণে ক্ৰাফ্টৰ ভিডিঅ' তাত ধুনীয়াকৈ আগবঢ়াম। চ' মই তোমালোকক বহুত মিছ কৰি আছোঁ, মই শ্বুটিঙত গৈছিলোঁ কিন্তু মই কৈ আছিলোঁ যে ভিডিঅ' আগবঢ়াব পৰা নাই, মোৰ বহুত বেয়া লাগি আছে। বাৰু যি কি নহওক, 10 তাৰিখৰ পিছতে মই তোমালোকৰ কাৰণে আগবঢ়াম বহুতো ক্ৰাফ্টৰ ভিডিঅ'। চ' তোমালোকক ইয়াতে এতিয়া কৈ থ'লোঁ, চ' আজিলৈ বাই বাই, তোমালোকৰ কাৰণে তোমালোকক লগ পাম আৰু নতুন ক্ৰাফ্টৰ ভিডিঅ'ৰ সৈতে, বাই বাই।